Hey everyone, hi. So as you finally Chutia rajya bishoye kobole ulaisu ahum hokolo bishoye jiban gobekhona kora hoise Chutia rajya khono bishoye himanata gobekhona kora hua nai gotike tar folot iar bishoye bahut kom koi pua jay jodi Chutia rajya khono bishoye janibologe bahut kotha ase ei ataibu totthyo belek belek kitabot hisorito hoi ase gotike ei ataibu log logai mu apunalok loi ei video tu loi aisu video tu kiman digholia hobo na janu akha korisu hekoloke apunaloke sai thakibo so part part hisabe video kita dim aji prothom part tu start korisu প্রায় 1189 চনৰ কথা সোনাগিৰি নামৰ পাহাৰত হাতিঘৰ চুতিয়া মানুহে বাস কৰিছিলে কিন্তু তেওঁলোকৰ কোনো ৰজা নাছিলে আৰু এই সোনাগিৰি পাহাৰৰ আখেপাখেও বহুতো চুতিয়া মানুহে বাস কৰিছিলে কিন্তু কোনো নেতা বা ৰজা নথকা বাবে এওঁলোক ৰাজনৈতিকভাৱে একত্ৰিত হৈ নাছিল এই সোনাগিৰি পাহাৰখন আছিল সোৱনহি নৈৰ যিটো উৎস তাৰে আখেপাখে আৰু এই সোনাগিৰি পাহাৰতে বেলেগ বেলেগ ঠাইত বহুতো চুতিয়া মানুহে বাস কৰিছিলে একো একোটা গোট হিচাপে এই গোটসমূহ আটাইবোৰে চুতিয়া জাতিৰ আছিল যদিও এওঁলোকৰ মাজত কোনো ধৰণৰ ৰাজনৈতিক সম্পৰ্ক নাছিল এই চুতিয়াসকলৰ গোটবোৰৰ লাইফষ্টাইল বা জীৱন ব্যৱস্থাটো একেবাৰে চিম্পল আছিল তেওঁলোকে নিজৰ মতে খেতি কৰিছিলে আৰু খাইছিলে আনকি প্ৰথম অৱস্থাত ব্যৱসায় বাণিজ্যটো খুব বেছি এটা ধ্যান দিয়া নাছিলে এনেকুৱা ধৰণৰ চিম্পল ছচাইটি এটাত বীৰপাল নামৰ মানুহ এজনৰ আৱিৰ্ভাৱ হ'ল এই যে সোনাগিৰি পাহাৰত হাতিঘৰ মানুহ আছিলে তেওঁলোকে বীৰপালক নিজৰ নেতা বা লিডাৰ সজালে আৰু বীৰপাল হৈ পৰিল চুতিয়া বংশৰ প্ৰথমজন ৰজা এই বীৰপাল ৰজা হৈছিলে 21 বছৰ বয়সত আৰু ৰজা হৈয়ে তেখেতে এটা সপোন দেখিলে সপোনত তেখেতে ধন কুবেৰক দেখিলে আৰু টোপনিৰ পৰা হাৰ পাই সপোনত ধন কুবেৰে কোৱা মতে বীৰপালে এডাল প্ৰকাণ্ড গছৰ ওচৰলৈ গ'ল আৰু সেই গছডালৰ তলতে আছিলে এখন ঢাল এখন তৰোৱাল আৰু এটা সোণৰ মেকুৰী আৰু এই ঢাল তৰোৱাল আৰু সোণৰ মেকুৰীটোৱে হৈ পৰিল চুতিয়া ৰাজ্যৰ চিহ্নস্বৰূপ ৰজা বীৰপালে প্ৰায় 30 বছৰ কাল অৰ্থাৎ 1220 চনলৈ ৰাজত্ব কৰিছিলে আৰু তেওঁৰ পিছত ৰজা হয় ৰত্নপাল কোৱা হয় যে এই ৰত্নপালৰ জন্ম হৈছিলে কুবেৰ দেৱতাৰ আশীৰ্বাদত ৰত্নপালেও 30 বছৰৰ কাৰণে ৰাজত্ব কৰিছিলে অৰ্থাৎ 1220 চনৰ পৰা 1250 চনলৈ ৰাজত্ব কৰিছিলে আৰু এখেতৰ সময়তে চুতিয়া ৰাজ্যখন আটাইতকৈ বেছি আগবাঢ়ি গৈছিলে 1220 চনত ৰজা হোৱা ৰত্নপালে 4 বছৰৰ ভিতৰত অৰ্থাৎ 1224 চনৰ ভিতৰত সোনাগিৰি পাহাৰৰ ওচৰে পাজৰে থকা ৰাঙলগিৰি কালগিৰি নীলগুৰি ধৱলগিৰি চন্দ্ৰগিৰি বা চন্দনগিৰি এই পাহাৰবোৰত বাস কৰা চুতীয়া লোকসকলক নিজৰ শাসনৰ তললৈ আনে অৰ্থাৎ চুতীয়াসকলক ৰত্নপালে একত্ৰিত কৰিলে ৰত্নপালে ৰাজত্ব কৰাৰ সময়ত শেতগিৰি পাহাৰত ভদ্ৰহেন নামৰ এজন কছাৰী ৰজাই ৰাজত্ব কৰিছিলে আৰু এই ৰজা ভদ্ৰহেন অত্যন্ত শক্তিশালী আছিলে ৰত্নপালে এখেতকো পৰাস্ত কৰিলে আৰু সেইটো আছিলে 1224 চন এই 1224 চনত ৰত্নপালে ভদ্ৰহেনক পৰাস্ত কৰিলে আৰু শেতগিৰি পাহাৰৰ এটা অংশ নিজৰ অধীনলৈ আনিলে এই শেতগিৰি পাহাৰৰ লোকসকল চুতীয়া জাতিৰ নাছিলে তেওঁলোক আছিলে ব্ৰাহ্মণ কমাৰ সোণাৰী তাঁতি ইত্যাদি জাতিৰ মানুহ আৰু এওঁলোক বস্তু প্ৰডিউচ কৰাত অত্যন্ত পাকৈত আছিলে আৰু য'ত প্ৰডাকশ্যন বেছি তাতে বেপাৰ বাণিজ্যও বেছি হ'ব গতিকে এওঁলোকৰ প্ৰভাৱ ভৈয়ামলৈকে আছিলে অৰ্থাৎ শেতগিৰি পাহাৰৰ লোকসকলৰ প্ৰভাৱ ভৈয়ামলৈকে আছিলে আৰু এই শেতগিৰি পাহাৰ কেপচাৰ কৰাৰ পিছত ৰত্নপালৰ চুতীয়া ৰাজ্যখন অধিক শক্তিশালী হৈ পৰিল ৰজা ভদ্ৰহেনক পৰাস্ত কৰাৰ পিছত যেতিয়া চুতীয়া ৰাজ্যখন অধিক শক্তিশালী হৈ পৰিল তেতিয়া ৰত্নপালে সোৱনহি নৈৰ পাৰত ৰতনপুৰ বা ৰত্নপুৰ বুলি এখন নগৰ বনালে আৰু এই নগৰখন চুতীয়া ৰাজ্যৰ ৰাজধানী পাতিলে আৰু তেখেতে নাম ল'লে ৰত্নধ্বজপাল তাৰপিছত চুতীয়াসকলে লাহে লাহে পাহাৰৰ পৰা ভৈয়ামলৈকে নামি আহিলে আৰু নিজৰ জয়যাত্ৰা আৰম্ভ কৰিলে চুতীয়া ৰাজ্যৰ সীমাতে ন্যায়পাল বোলা এজন ৰজা আছিলে আৰু এই ন্যায়পাল ৰজাৰ বিৰুদ্ধে ৰত্নপালে যুদ্ধৰ কাৰণে প্ৰস্তুতি চলালে যেতিয়া ন্যায়পাল ৰজাই এই যুদ্ধৰ প্ৰস্তুতিৰ কথা গম পালে তেতিয়া নিজৰ কন্যাক ৰত্নপাললৈ বিয়া দি বা ৰত্নধ্বজপাললৈ বিয়া দি তেখেতে ঠাইখিনিলৈ বা সেই অঞ্চলটোলৈ শান্তি ঘূৰাই আনিলে এই ৰত্নধ্বজপালে হিন্দু ক্ষেত্ৰ বুলি আন এখন নগৰ নিৰ্মাণ কৰিছিল পাহাৰৰ পৰা নামি আহি চুতীয়াসকল অত্যন্ত শক্তিশালী হৈ পৰিল আৰু প্ৰধানকৈ খেতিৰ ওপৰত গুৰুত্ব দিবলৈ ধৰিলে এই চুতীয়াসকলে বহুত ডাঙৰ এটা এৰিয়া নিজৰ দখলত নাৰাখিলেও যিখিনি অঞ্চল তেখেতসকলে নিজৰ দখলত ৰাখিছিলে সেই অঞ্চলটোত খেতি বাতি ভাল হোৱা নাছিলে কিন্তু তথাপিতো চুতীয়া ৰাজ্যখনে যিটো ইকনমিক ষ্ট্ৰেংথ গঢ়ি তুলিছিলে সেইটো আচৰিত হ'বলগীয়া কথা প্ৰথম অৱস্থাত খেতিৰ ওপৰত গুৰুত্ব দিয়া চুতীয়াসকলে লাহে লাহে ব্যৱসায় বাণিজ্যটো আগবাঢ়িবলৈ ধৰিলে ৰত্নধ্বজপালে চুতীয়া ৰাজ্যৰ পৰা কমতা ৰাজ্যলৈকে এটা আলি নিৰ্মাণ কৰিছিলে আৰু এই আলিটোৱে ব্যৱসায় বাণিজ্যত বহুত বেছি সহায় কৰিছিলে আৰু যিহেতু সেইটো সময়ত চুতীয়া ৰাজ্য আৰু কমতা ৰাজ্যখনৰ মাজত ভূঞা ৰজাসকলে ৰাজত্ব কৰিছিলে আৰু এই ভূঞা ৰাজ্যৰ মাজেৰে এই আলিটো বনোৱা হৈছিলে
তাৰ পৰা এইটো কথা বুজিব পাৰি যে চুতীয়াসকলৰ ভূঞাসকলৰ লগতো ভাল সম্বন্ধ আছিল এই যে চুতীয়া ৰাজ্যৰ পৰা কমতা ৰাজ্যলৈকে ৰত্নধ্বজ পালে আলি নিৰ্মাণ কৰিছিলে এই আলিটোৰ মাজতো এটা ষ্টৰী আছে ভদ্ৰহীনক পৰাস্ত কৰি ন্যায়পাল আৰু ভূঞাসকলৰ লগত মিত্ৰতা স্থাপন কৰাৰ পিছত ৰত্নধ্বজ পালে কমতা ৰাজ্যলৈকে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিব বিচাৰিছিলে সেইটো সময়ত কমতা ৰাজ্যৰ ৰজা আছিলে সন্ধ্যা আৰু ৰজা সন্ধ্যাক ৰত্নধ্বজ পালে এটা প্ৰস্তাৱ দিলে যে ৰজা সন্ধ্যাৰ কন্যাক বিয়া দিব লাগে ৰত্নধ্বজ পালৰ পুত্ৰ জয়ধ্বজলৈ কিন্তু কমতা ৰাজ্যৰ ৰজা সন্ধ্যাই এই কথা মানি নল'লে গতিকে ৰত্নধ্বজ পালে উপায়বিহীন হৈ যুদ্ধৰ বাবে প্ৰস্তুতি চলালে আৰু যুদ্ধৰ প্ৰস্তুতি হিচাপে তেখেতে প্ৰথমতে বনালে এই আলিটো যিটো চুতীয়া ৰাজ্যৰ পৰা ভূঞাসকলৰ ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈ কমতাপুৰ পাইছিলে কিন্তু যেতিয়া এই আলিটোৰ কাম সম্পূৰ্ণ হৈ গ'ল তেতিয়া কথা বিষম দেখি ৰজা সন্ধ্যাই নিজৰ মাইণ্ড চেঞ্জ কৰিলে আৰু চুতীয়া ৰাজ্যৰ ৰাজকোঁৱৰলৈ অৰ্থাৎ জয়ধ্বজ পাললৈ অৰ্থাৎ ৰত্নধ্বজৰ পুত্ৰলৈ নিজৰ কন্যাক বিয়া দি চুতীয়া ৰাজ্যৰ লগত মিত্ৰতা স্থাপন কৰিলে গতিকে চাওক চুতীয়া ৰজা ৰত্নধ্বজ পালে ন্যায়পালৰ লগত মিত্ৰতা কৰিলে তাৰপিছত আকৌ পশ্চিমলৈ আহি ভূঞাসকলৰ লগত মিত্ৰতা কৰিলে আৰু পশ্চিমে আহি কমতা ৰাজ্যৰ লগত মিত্ৰতা কৰিলে অৰ্থাৎ সমগ্ৰ অসমতে ৰজা ৰত্নধ্বজ পালে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিলে অৰ্থাৎ চুতীয়া ৰাজ্যৰ প্ৰভাৱ বিস্তাৰ হ'ল সমগ্ৰ অসমতে আৰু কোৱা হয় যে এটা সময়ত চুতীয়া ৰাজ্যৰ যিটো সীমা আছিলে সেইটো বিশ্বনাথ চাৰিআলিলৈকে আছিলে আৰু অকল সেয়াই নহয় তেখেতে আনকি কমতা ৰাজ্য পাৰ হৈ গৌৰৰ ৰজাৰ লগতো মিত্ৰতা স্থাপন কৰিলে আৰু সেইটো সময়ত গৌৰৰ ৰজা আছিলে বিশ্বৰূপ সেন বা কেশৱ সেন বন্ধুত্ব চিন হিচাপে গৌৰৰ ৰজা কেশৱ সেন বা বিশ্বৰূপ সেনে ৰত্নধ্বজ পাৰলৈ গংগাৰ পানী আগবঢ়ালে আৰু আমাৰ ৰজা ৰত্নধ্বজ পালে কেশৱ সেনলৈ আগবঢ়ালে পৰশুৰাম কুণ্ডৰ পানী অৰ্থাৎ উপহাৰ হিচাপে কেশৱ সেনে চুতীয়া ৰজাক দিলে গংগাৰ পানী আৰু ৰিটাৰ্ণ গিফ্ট হিচাপে পৰশুৰাম কুণ্ডৰ পানী গৌৰৰ ৰজালৈ ৰত্নধ্বজ পালে আগবঢ়ালে নাও পৰশুৰাম কুণ্ড কি হয় সেই বিষয়েও অকণমান কৈ দিছোঁ আমি সকলোৱে জানো যে বিষ্ণুৰ ষষ্ঠ অৱতাৰ বা ছিক্সথ ইনকাৰ্নেশ্যনটো আছিলে পৰশুৰাম আৰু এইটো কথা আমি সকলোৱে জানো যে পৰশুৰামে নিজৰ কুঠাৰেৰে নিজৰ মাতৃক হত্যা কৰিছিলে বাপেকৰ কথামতে অৰ্থাৎ বাপেকৰ কথা মানি পিনে আৰু যেতিয়া পৰশুৰামে নিজৰ মাতৃক হত্যা কৰিলে তেতিয়া দেউতাকে সন্তুষ্ট হৈ পিনে তেখেতক সুধিলে যে তোমাক কি বৰদান লাগে কোৱা আৰু সেই বৰদান হিচাপে পৰশুৰামে ক'লে যে মাতৃক জীয়াই তুলিব লাগে আৰু পৰশুৰামৰ বাপেকে তেখেতৰ মাতৃক জীয়াই তুলিলে কিন্তু পৰশুৰামৰ হাতৰ পৰা সেই কুঠাৰ পাত ওলাই নগ'ল মাতৃক হত্যা কৰাৰ বাবে পাপৰ ফল হিচাপে পৰশুৰামৰ হাতত সেই কুঠাৰখন লাগিয়ে থাকিলে তাৰপিছত বহুতো ঋষিমুনিৰ লগত বিচাৰ বিবেচনা কৰি পৰশুৰাম আহি পালে বৰ্তমান অৰুণাচলৰ লোহিত নৈলৈকে আৰু এই লোহিত নৈৰ পানীত হাত ধোৱা মাত্ৰকে পৰশুৰামৰ হাতৰ পৰা কুঠাৰ পাত ওলাই পৰিল পৰশুৰামে হাত ধোৱা এই ঠাইডোখৰৰ নাম পৰিল পৰশুৰাম কুণ্ড আৰু কোৱা হয় যে এই পৰশুৰাম কুণ্ডৰ পানীৰে গা ধুলে পাপ খণ্ডন হয় আৰু এই পৰশুৰাম কুণ্ডৰ পানীয়েই ৰজা ৰত্নধ্বজ পালে পঠিয়াইছিলে গৌৰৰ ৰজাৰ ওচৰলৈকে উপহাৰ হিচাপে গৌৰৰ ৰজাৰ লগত মিত্ৰতা স্থাপন কৰাৰ পিছত ৰজা ৰত্নধ্বজ পালে নিজৰ এজন পুত্ৰক উচ্চ শিক্ষাৰ বাবে গৌৰলৈকে পঠিয়াইছিলে কিন্তু সেই সময়তে অৰ্থাৎ গৌৰত থকা সময়তেই ৰত্নধ্বজ পালৰ এই পুত্ৰজনৰ মৃত্যু হয় গৌৰৰ ৰজাই ৰত্নধ্বজ পালৰ এই পুত্ৰজনক ৰত্নধ্বজ পাললৈ পঠিয়াই দিয়ে অৰ্থাৎ চুতীয়া ৰাজ্যলৈ পঠিয়াই দিয়ে আৰু সেইটো সময়ত ৰত্নধ্বজ পালে নিৰ্মাণ কৰি আছিলে সিন্ধু ক্ষেত্ৰ নামৰ নগৰী এখন গতিকে তেখেতে সিন্ধু ক্ষেত্ৰতে আছিলে যেতিয়া এই মৰাহটো সিন্ধু ক্ষেত্ৰলৈকে গৈ পালে তেতিয়া ৰজা ৰত্নধ্বজ পালে সেই সিন্ধু ক্ষেত্ৰতে মৰাহটো দাহ কৰিলে বা দহন কৰিলে বা পুৰিলে যিটো আমি ক্ৰিমেট কৰা বুলি কওঁ যিহেতু সেই হিন্দু ক্ষেত্ৰতে মৰাহটো পুৰা হ'ল গতিকে সেই অঞ্চলটোক শৱ দিয়া পাত বুলি কোৱা ষ্টাৰ্ট কৰিলে আৰু এই শদিয়া পাত নামটোৰ পৰাই শ দিয়া নামটো আহিলে গতিকে ঠাইখনৰ নামো পিছলৈ শদিয়া হৈ পৰিলে শৱ অৰ্থাৎ মৰাহ আৰু দিয়া মানে ক্ৰিমেট কৰা বা পুৰা চুতীয়া ৰাজ্যৰ ৰাজধানী বা কেপিটেল বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ঠাইত আছিলে যেনে প্ৰথম অৱস্থাত যেতিয়া বীৰপালে ৰাজত্ব কৰিছিলে তেতিয়া চুতীয়া ৰাজ্যৰ ৰাজধানী আছিলে সোণাগিৰি পাহাৰ তাৰপিছত ৰত্নধ্বজ পালৰ সময়ত হৈ পৰে ৰতনপুৰ বা ৰত্নপুৰ আৰু পিছলৈ শ্বিফ্ট কৰা হয় কুণ্ডিল নদীৰ পাৰৰ কুণ্ডিল নগৰলৈকে তাৰে আকৌ পিছলৈ চুতীয়া ৰাজ্যৰ ৰাজধানী হৈ পৰে সিন্ধু ক্ষেত্ৰ বা শদিয়া আমি সকলোৱে জানো যে 1228 চনত স্বৰ্গদেউ চুকাফাই অসমলৈ আহে আৰু 1253 চনত অৰ্থাৎ 1253ত প্ৰথমখন আহোমৰ ৰাজধানী চৰাইদেউত পাতে আৰু এই চৰাইদেউত ৰাজধানী পতাৰ পিছতে আহোম আৰু চুতীয়াৰ মাজৰ এটা ৰাইভেলৰি ষ্টাৰ্ট হৈ যায় সেইটো সময়ত আহোম ৰাজ্যখন বহুত বেছি শক্তিশালী নহ'লেও চুতীয়া ৰাজ্যখনে তৎক্ষণাত আহোম ৰাজ্যখনক এটাক কৰিব বিচৰা নাছিলে আৰু আহোমেও চুতীয়া ৰাজ্যক সমীহ কৰি চলিছিলে অৰ্থাৎ দুয়োখন ৰাজ্যৰ মাজত এখন ৰাজ্যৰ আনখন ৰাজ্যৰ প্ৰতি এটা মিউচুৱেল ৰেচপেক্ট আছিলে আৰু
আহোমেও লাহে লাহে গ্রো করা স্টার্ট করেছিলে। কিন্তু দুইখন রাজ্যই ডাইরেক্ট কনফ্লিক্টৰ পৰা নিজকে বচাই ৰাখিছিলে, কাৰণ সেইটো সময় যদি যুদ্ধ আৰম্ভ হয় তাৰ পিছত কোন হাৰিব কোন জিকিব কোনেও নাজানে। কিন্তু যদি আমি কম্পেৰিটিভলি চাবলৈ যাওঁ তেনেহলে প্ৰথম ভাগত চুতীয়া ৰাজ্যখন অত্যন্ত শক্তিশালী হৈ আছিলে। কিন্তু এনেকুৱা সময়তে 1376ত এটা ঘটনা হ'ল। সেইটো সময়ত আহোম ৰাজ্যখন দিখৌ আৰু দিহিং নৈৰ মাজৰ অংশখিনিতে সীমাবদ্ধ আছিলে, অৰ্থাৎ কম্পেৰিটিভলি সৰু আছিলে। আৰু চুতীয়া ৰাজ্যৰ ৰজাই সেইটো সময়ৰ আহোম ৰজা চুটুফাক, অৰ্থাৎ স্বৰ্গদেউ চুটুফাক আমন্ত্ৰণ কৰিলে নাও খেল চাবলৈ চাফ্ৰাই নদীলৈকে। এই নাও খেলৰ মাজেৰে আহোম ৰজা চুটুফা আৰু চুতীয়া ৰজাৰ মাজত ভাল সম্পৰ্ক গঢ় লৈ উঠিল। স্বৰ্গদেউ চুটুফাৰ বিশ্বাস জিকাৰ পিছত চুতীয়া ৰজাজনে তেখেতক প্ৰলোভন দি এক বিশেষ ঠাইলৈ মাতিলে আৰু স্বৰ্গদেউ চুটুফাই কোনো ধৰণৰ ছিকিউৰিটি নোলোৱাকৈ এখন ভেলা নাৱত উঠি সেই ঠাইলৈ অকলেই ওলাই পৰিল। কিন্তু চুতীয়া ৰজাই বিশ্বাসঘাতকতা কৰি স্বৰ্গদেউ চুটুফাক হত্যা কৰিলে আৰু ইয়াৰ পৰাই আহোম আৰু চুতীয়াসকলৰ মাজত ডাইৰেক্ট কনফ্লিক্ট ষ্টাৰ্ট হৈ গ'ল। নাও খেল চাবলৈ মাতি আহোম ৰজাক হত্যা কৰাটো কোনোপধ্যে সৰু কথা নাছিলে, কিন্তু আহোম ৰজাৰ লগত অহা সেনাবোৰে বিনা যুদ্ধেই চুতীয়া ৰাজ্যৰ পৰা ঘূৰি যাব লগাত পৰে, কাৰণ তেওঁলোকৰ কোনো নিৰ্দিষ্ট নেতা নাছিলে। স্বৰ্গদেউৰ হত্যাৰ খবৰ পাই আহোম ৰাজ্যত হুলস্থুল লাগিলে আৰু সাধাৰণতে এনেকুৱা পৰিস্থিতিত কি কৰা হয়, ততালিকে নতুন ৰজা ঘোষণা কৰি চুতীয়া ৰাজ্য আক্ৰমণ কৰিব লাগিছিলে। কিন্তু কথা হ'ল, সেই সময়ৰ বুঢ়াগোহাঁই আৰু বৰগোহাঁই ডাঙৰীয়াই কোনো উপযুক্ত ৰজা বিচাৰি নাপালে। গতিকে 1376ৰ পৰা 1380লৈকে বুঢ়াগোহাঁই আৰু বৰগোহাঁই ডাঙৰীয়াই নিজেই আহোম ৰাজ্যৰ ৰাজত্ব চম্ভালিবলগীয়া হয়, অৰ্থাৎ আহোম ৰাজ্যৰ ৰাজভাৰ চম্ভালিবলগীয়া হয়। 1380ত আহোমৰ ৰাজপাটত উঠে টায়ো খামটিয়ে আৰু ৰজা হৈয়ে টায়ো খামটিয়ে চুতীয়া ৰজাক খেদি যায় আহোম ৰজা চুটুফাৰ মৃত্যুৰ পুতক তুলিবলৈ। কিন্তু টায়ো খামটিয়ে খেদি অহাত চুতীয়া ৰজা পাহাৰলৈ পলাই যায় আৰু টায়ো খামটিয়ে ৰজাৰ লগতহে মোৰ যুদ্ধ, মানুহক মাৰি মই কি কৰিম বুলি কাৰো একো অনিষ্ট সাধন নকৰাকৈ পিছুৱাই আহে। যদি টায়ো খামটিয়ে চুতীয়া ৰাজ্যত গৈ উপদ্ৰৱ কৰিলেহেঁতেন তেনেহ'লে হয়তো এখন ডাঙৰ যুদ্ধ হোৱাৰ সম্ভাৱনা আছিলে, কিন্তু যিহেতু টায়ো খামটিয়ে তেনেকৈ ঘূৰি আহিলে কাৰো একো অনিষ্ট নকৰাকৈ, গতিকে এই যুদ্ধখন তাতে বন্ধ হৈ গ'ল আৰু আহোমে ধ্যান দিয়া ষ্টাৰ্ট কৰিলে নিজৰ শক্তি বঢ়োৱাত। সেই একে সময়তে চুতীয়াসকলেও নিজৰ শক্তি বঢ়োৱাত ধ্যান দিলে আৰু দুয়োখন ৰাজ্যৰ মাজত বিশ্বাসৰ অভাৱে দুয়োকো বনাই দিলে খুৰ শত্ৰু। এই 14th century চুতীয়া ৰাজ্যৰ লগত আৰু এটা ইণ্টাৰেষ্টিং ঘটনা হয়। আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পূৰ্বপুৰুষ চণ্ডীবৰ ভূঞাৰ কথা জানো নহয়? এই চণ্ডীবৰ ভূঞাৰ এজন পুত্ৰ আছিলে গদাধৰ বুলি। এই গদাধৰে নগাঁৱৰ বৰদোৱাত এটা বিশাল সৈন্যবাহিনী প্ৰস্তুত কৰে চুতীয়া ৰাজ্যক আক্ৰমণ কৰিবলৈ আৰু সেইমতে তেখেতে বিশ্বনাথ চাৰিআলিলৈকে খেদি যায় চুতীয়া ৰাজ্যক। কিন্তু সেইটো সময়ত চুতীয়া ৰাজ্যখন অসমৰ আটাইতকৈ শক্তিশালী ৰাজ্য হৈ পৰিছিলে, গতিকে চুতীয়া ৰজাই অতি সহজে এই গদাধৰক পৰাস্ত কৰি পেলায়। এই ঘটনাটোৰ ফলত চুতীয়া ৰাজ্য আৰু ভূঞাসকলৰ মাজতো অবিশ্বাসৰ পৰিস্থিতিৰ সৃষ্টি হয়। নাও এতিয়া ভাবি চাওক, ৰত্নধ্বজ পালৰ বন্ধুত্বৰ নীতি অনুযায়ী সকলোৰে লগত বন্ধুত্ব কৰি তেখেতে চুতীয়া ৰাজ্যৰ প্ৰভাৱ বিস্তাৰ কৰিছিলে, কিন্তু এই প্ৰভাৱ লাহে লাহে কমি আহিবলৈ ধৰিলে আৰু সকলোৰে মাজত এক অবিশ্বাসৰ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু এটা সময়ৰ বন্ধু ভূঞাসকল এতিয়া চুতীয়া ৰাজ্যৰ বাবে শত্ৰু হৈ পৰিল। কিন্তু চুতীয়া ৰজাৰ হাতত ধৰা পৰা গদাধৰ ভূঞাৰ কি হ'ল? তেখেতক পঠিয়াই দিয়া হ'ল একেবাৰে নলবাৰীলৈকে আৰু তেখেতৰ সমস্ত সৈন্যবাহিনী তেখেতৰ পৰা কাঢ়ি লোৱা হ'ল আৰু গদাধৰক নলবাৰীৰ ঘন জংগল থকা এটা এৰিয়ালৈ পঠিওৱা হৈছিলে য'ত অত্যাধিক পৰিমাণে মৌ মাখি আছিলে আৰু এই মৌ মাখিবোৰৰ তাতে বাঁহ বহুত বেছি পৰিমাণে পোৱা বাবে এই ঠাইডোখৰৰ নাম মাখি বাঁহা বুলি কোৱা হয় আৰু এই মাখি বাঁহাতে গদাধৰ ভূঞাই বাস কৰিবলৈ লয়। এইখিনি আছিলে চুতীয়া ৰাজ্যৰ ৰাজত্বৰ প্ৰথম অংশখিনি। আমি দ্বিতীয় অংশখিনি নেক্সট ভিডিঅ'টোত জানিম। কেঁচাই খাইটি অৰ্থাৎ কেঁচা মাংস খোৱা দেৱী। এই দেৱীৰ সন্মুখত এটা সময়ত জীৱ জন্তুৰ লগতে মানুহো বলি দিয়া হৈছিলে। আৰু সেইবাবেই এই দেৱীক কেঁচাই খাইটি দেৱী বুলি কোৱা হৈছিলে।